নিশ্চয় আজি মহা অষ্টমী আৰু অষ্টমী পূজা উপলক্ষে দেখিবলৈ পোৱা গৈছে প্ৰতিখন পূজাস্থলীত আচলতে ভক্তৰ ভিৰ সকলোৱে সেৱা লৈছে আৰু বিশেষকৈ ক'ব লাগিব যে বতৰ কিছু ফৰকাল হৈছে আৰু বতৰ ফৰকাল হোৱাৰ লগে লগে ভক্তসকল পূজাস্থলীসমূহত আহিবলৈ আৰম্ভ কৰিছে ময়ো উপস্থিত আছোঁ মঙলদৈ মেধিপাৰা গাঁৱত আৰু মেধিপাৰা গাঁৱত আচলতে এইবাৰ দেখিবলৈ পোৱা গৈছে স্থায়ী দুৰ্গাৰ মূৰ্তি স্থাপন কৰা হৈছে আমি দেখুৱাম আচলতে মাৰ্বলৰ যি মূৰ্তি এইবাৰ তেওঁলোকে স্থাপন কৰিছে আৰু এই মাৰ্বলৰ মূৰ্তি তেওঁলোকে ইতিমধ্যে পূজা কৰিছে আৰু উল্লেখ কৰিছে যে প্ৰতিখন পূজাস্থলীত আচলতে ভিৰ দেখিবলৈ পোৱা গৈছে যিহেতু বতৰ কিছু ফৰকাল হৈছে আমি পৰিৱেশটো দেখুৱাম ভক্তসকলে সেৱা লৈছে আৰু ইতিমধ্যে পুৰোহিতে মন্ত্ৰ উচ্চাৰণ চলি আছে আমি পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণৰ ওচৰলৈকে যাম তাৰপিছত আমি কথা পাতিবলৈ চেষ্টা কৰিম ভক্তসকলৰ লগত যিহেতু সিং শাৰদীয় দুৰ্গা ভট্টাৰিকৈ স্বাহা ওম ঐম হ্ৰীং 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 সিং শাৰদীয় দুৰ্গা ভট্টাৰিকৈ স্বাহা আচলতে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ চলি আছে সমান্তৰালকৈ ওজাপালি পৰিৱেশন কৰি থকা দেখিবলৈ পোৱা গৈছে আমি ওজাপালি পৰিৱেশন আচলতে যাম আৰু দেখুৱাই যাম আচলতে ভক্তৰ ভিৰ বাঢ়িছে কাৰণ বতৰ কিছু ফৰকাল হৈছে পৰাভাগত বতৰ বেয়া আছিলে ডাৱৰীয়া আছিলে বৰষুণ আছিলে কিন্তু বৰ্তমান বতৰ ফৰকাল হোৱাৰ লগে লগে ভক্তৰ ভিৰ বাঢ়িছে আমি ওজাপালি পৰিৱেশন কৰিছোঁ ওজাপালি মাজলৈ গৈছোঁ ধনি কৰিলা মংগল বৰ বৰে মালয় উত্তৰ বদনে শুভমুখে তিলোচন বখিলায়খনে ভৱানী পুঁজি বহত হলে আংগলে আঙঠি দিলা পাৱতনে পুহৰ গলৰ তৰি দিলা দেখিতে সুন্দৰ হেন দেখি হে মালয় লাগি বুলিবা ব্ৰহ্মাৰ মুখ চাহিব আছে বুলিলা উত্তৰে ভৱানী পুঁজি বহত ভুল নাম কাৰণে বুজিব গংগাৰ জল আনন্দিত হে মালয় সৰক্ষিত হৈয়া বাহিৰ কৰি চন্দিকা কষ্ট সূতা দিয়া নীলকণ্ঠ নাম ভৈল কণ্ঠে বিষহৰি হব বিষত দেখে ত্ৰিপুৰাৰী নীলকণ্ঠ নাম ভৈল উগ্ৰকণ্ঠ নন্দ মহাদেৱ নাম তেওঁৰি নাৰায়ণ দেৱৰ সুৰগুৰীৰ বিবাহ বুলি একয়লে চাৰিয়ে ভৱানী বুজি বহত ভুল নাল জোকাৰ মংগল কৰি বাহিৰ হৈলা গৰি জোকাৰ মংগল কৰি বাহিৰ হৈলা গৰি এই সমুখ মুখ কৰি দুই হস্ত এইফালে পূজা চলিছে এফালে আৰু এফালে আনফালে দেখিবলৈ পোৱা গৈছে ওজাপালি পৰিৱেশন হৈ আছে আৰু ভক্তসকলৰ কথা পাতিবলৈ চেষ্টা কৰিম পুনৰ কৈছোঁ যে মঙলদৈ মেধিপাৰা গাঁৱৰ এই পূজা আচলতে প্ৰতি বছৰে অনুষ্ঠিত কৰে এইবাৰ এই বিশেষ যিহেতু এইবাৰ মাৰ্বল পাথৰৰ যি মূৰ্তি তেওঁলোকে স্থাপন কৰিছে স্থায়ী মূৰ্তি তেওঁলোকে স্থাপন কৰিছে আপোনালোকৰ ফালৰ পৰা পৰিয়ালৰ ফালৰ পৰা এইবাৰ মূৰ্তি দান দিয়া হৈছে হয় হয় আমাৰ ঘৰৰ পৰিয়ালৰ ফালৰ পৰা এইবাৰ দুৰ্গা মূৰ্তিটো দান কৰা হৈছে আমাৰ বৰজনা প্ৰমোদ চহৰীয়া তেখেতে দান কৰিছে এইটো মাৰ্বল পাথৰৰ মূৰ্তি হয় তেওঁলোকে ৰাজস্থানৰ পৰা অনা হৈছে মাৰ্বল পাথৰৰ মূৰ্তি হয় প্ৰায় 15 লাখ টকা ব্যয় কৰি তেওঁ এই স্থায়ী মূৰ্তিটো পূজা কমিটিক দান কৰিছে দেখিছোঁ যে বতৰ ফৰকাল হোৱাৰ লগে ভক্তসকল আহিবলৈ আৰম্ভ কৰিছে হয় ৰাতিপুৱাৰ পৰা বৰষুণ এই জাকে জাকে বৰষুণ এই ভক্ত আহিছে গৈছে কিন্তু এতিয়া বতৰ ফৰকাল হোৱাৰ লগে লগে গোটেই ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে মানুহৰ মানে উৎসাহ উদ্দীপনা দেখা গৈছে বতৰৰ কাৰণে নিশ্চয়কৈ পুনৰ কৈছোঁ যে মঙলদৈত প্ৰতিখন পূজাস্থলী এতিয়া এইধৰণে পূজা অৰ্চনা চলিছে সমান্তৰালকৈ ভক্তৰ ভিৰ বাঢ়িবৰ কাৰণে আৰম্ভ কৰে যিহেতু
পূজাস্থলীসমূহত বৰষুণৰ কাৰণে কিছু বাধা সৃষ্টি হৈছিল কিন্তু বৰ্তমান বতৰ ফৰকাল হৈছে বতৰ ফৰকাল হোৱাৰ লগে লগে ভক্তসকলৰ সমাগম দেখিবলৈ পোৱা গৈছে পুনৰ দেখুৱাইছোঁ মঙলদৈ মেধিপাৰা গাঁৱৰ এই যি পূজাস্থলী দৃশ্য আৰু এয়া স্থায়ী দুৰ্গা মূৰ্তি এইবাৰ স্থাপন কৰা হৈছে যিহেতু এই পূজাস্থলীটো আচলতে নৱমবাৰৰ কাৰণে এইবাৰ নৱম বাৰ্ষিক মেধিপাৰা আঞ্চলিক যি পূজা এই পূজাত ভক্তৰ ভিৰ বাঢ়িছে পুৱাৰে পৰা কাৰণ বতৰ ফৰকাল হৈছে লগতে পূজা চলিছে পূজা পুৰোহিত মন্ত্ৰোচ্চাৰণ চলিছে সমান্তৰালকৈ ওজাপালি পৰিৱেশন কৰি দেখা দেখিবলৈ পোৱা গৈছে আৰু ভক্তসকলে সেৱা লৈছে আশীষ লৈছে সকলোৱে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ